প্রথম উপার্জন বলবলে মোৰ 10 টকা কোরাস গাই পেলায় ডিফু আমার যখন গব্বইজ ফিল্ড আসে তাতে হওয়া বিহুখনত কোরাস গাই পেলায় 10 টকা পাইছিল। আর প্রথম গুয়াহাটিত আহি মই জলপুরি বলে জাহাজখনত গান গাবলে লৈছিল। তাতে থকা ব্যক্তি খুঁধিলেই আপনাদের গম পাব যে ফ্রিগো ইয়াতে কে টকাত গান গাইছিল। মোৰ ইনকাম আছিল 50 রুপিজ। মোৰ প্রথমটো গীত আছিল কৃষ্ণ কৃষ্ণ শ্রী কৃষ্ণ কৃষ্ণ মই হম কৃষ্ণ, এনেকুৱা আছিল যে এই গানটোৱে চাগে মোৰ ফাৰ্ষ্ট এণ্ড লাষ্ট সং হ'ব। আৰু গীতটি মই কৰিছিলোঁ 26,000ত। 26,000টো মই পাইছিলোঁ কেনেকৈ জানা, সেই 26,000টো পাইছিলোঁ মোৰ এটা ছনী ভাইও লেপটপ আছিলে, আই ষ্টিল হেভ দেট লেপটপ। লেপটপটো মই এজন মানুহক মিউজিক ভিডিঅ'টো কৰিবলৈ মৰ্টিজ দি দিছিলোঁ। আৰু সেইটো যেতিয়া মই কৃষ্ণ গীতটি কৰিলোঁ, তাৰপিছত মোক অকণমান হ'লেও 2 এজন মানুহে চিনি পাবলৈ আৰম্ভ কৰিলে, তাৰপিছত মোক বিহু প্ৰগ্ৰেম কৰিবলৈ মাতিলে। চ' তেনেকৈ মই পইচাবোৰ গোটাই মই মোৰ লেপটপটো মোক ওলাইছিলোঁ তেখেতক। মই মোৰ সৰুৰ পৰাই দুটাই মটিভ আছিলে, হয় মই ক্ৰিকেটাৰ হ'ম নহ'লে বা ছিংগাৰ হ'ম। চ' ক্ৰিকেটটো মোৰ এটা ইউজলেছ টেলেণ্ট বুলি মই ক'ম। মই খেলিছিলোঁ যদিও ভাল পাওঁ, যদিও মোৰ বৰ বিশেষ একো কামত নাহিলে সেইটো টেলেণ্ট। মোৰ এটা ইচ্ছা আছিলে লাইফটোত যে মোৰ বিয়াত হোৱাইট স্কিনৰ ফৰেইনাৰ্ছ কিছুমান মই নিমন্ত্ৰণ জনাম। চ' তেখেতে ক'লে পাৰফৰ্ম কৰিব। আৰু এনেকুৱা এটা মুহূৰ্ত আছিল যেতিয়া গেষ্টৰ সংখ্যা আমি ভবাতকৈ অকণমান বেছি হৈ গৈছিলে, তেতিয়া এনেকুৱা আছিলে মই প্ৰিয়মলৈ চাওঁ, যেতিয়া মই চিনি নোপোৱা কোনোবা এজন গেষ্ট আহিছে প্ৰিয়মে মোলৈ চায়। চ' যেতিয়া মানুহজন আমাৰ কাষৰ পৰা অকণমান আঁতৰি যায়, চ' আমি দুয়োজনে দুজনৰ ফালে চাওঁ, তুমি চিনি পোৱা, তুমি চিনি পোৱা। মোৰ গেষ্ট মই এক্সপেক্ট কৰিছিলোঁ 2,000-2,500, বাট পিছদিনাখন যেতিয়া আমি প্লেট হিচাপ পৰিছিলোঁ আমাৰ টোটেল গেষ্টৰ সংখ্যা আছিল 3,800। জীৱনৰ প্ৰত্যেকটো চিটুৱেশ্যনত এডজাষ্ট হ'বলৈ জনা ছোৱালী এজনীৰ নাম দিছ ইজ মাই ৱাইফ, বেয়া লগা এটা ৰিজন। অলপ লেট মই ক'লোঁ যে আমি 5টা বজাত যাম, 5টা বজাত চিনেমা আছে, তাই 4:45 তাই ৰেডি হ'বলৈ ষ্টাৰ্ট হ'ব। আৰু দাইল খুব ভাল বনায় আৰু অতি সোনকালেও মোৰ বিশ্বাস তাই বাকীখিনি বস্তু শিকি যাব। মই কেতিয়াও ব্ৰেণ্ড কচিজ ল'ৰা নহয়। বিয়াৰ আগত খৰচ বেছি কৰিছিলোঁ, ছেভিংছ কমকৈ কৰিছিলোঁ। এটা দুটা ব্যতিক্ৰমী গীত লৈ আমি শ্বুট কৰিবলৈ ওলাইছোঁ ৰাছিয়াত। চ' এটা হিন্দী হ'ব, এটা নন আছামিজ হ'ব। মই নন কমাৰ্চিয়েল গান বহুত কৰি চালোঁ, সেইটোত মোৰ সাংঘাতিক লছ হয়। যেতিয়ালৈকে মিউজিক কৰিম তেতিয়ালৈকে মই কমাৰ্চিয়েল গীতেই কৰিম। অকৰা পায়ো ভিমানে জুখিব খোজ, চকুলে চায়ে নেলাগে তয়ো তো বুজ, তোক জান বুলি মাতিবলৈ মন গৈছে ক। নমস্কাৰ, মই ভৃগু কাশ্যপ আৰু মই আহি আছোঁ আপোনালোকৰ প্ৰিয় অনুষ্ঠান গপশপত। বৰ্তমান ব্যস্ত হৈ আছোঁ এটা বিশেষ প্ৰজেক্টত, যিটো প্ৰজেক্ট আমি এভৰি ইয়েৰ মোৰ শুভাকাংক্ষীসকলে গম পায় যে মই লাডাখ গৈছোঁ বহুকেইবাৰ, কাশ্মীৰলৈ শ্বুট কৰিবলৈ গৈছোঁ। আৰু এইবাৰ অকণমান ব্যতিক্ৰম চিন্তা এটা কৰিছোঁ, এইবাৰ আমি এটা দুটা ব্যতিক্ৰমী গীত লৈ আমি শ্বুট কৰিবলৈ ওলাইছোঁ ৰাছিয়াত। গতিকে অসমবাসী ৰাইজে যাতে গীতবোৰ আদৰি লয়। আৰু খুব লক্ষণীয় বিষয় এইটো যে গীতটিত দুটা গীত কৰিম বুলি যিহেতু মই কথাখিনি কৈছোঁ, চ' এটা হিন্দী হ'ব, এটা নন আছামিজ হ'ব। গতিকে লুকিং ফৰৱাৰ্ড যেতিয়া অসমীয়া গীতটো মোৰ কণ্ঠত শুনি আছিলে, নন আছামিজ বা হিন্দী গান এটা শুনি কেনেকুৱানো পায় এবাৰ জনাবচোন। এতিয়া প্ৰথমটো গীত বুলিবলৈ আচলতে মোৰ প্ৰথমটো গীত আছিল কৃষ্ণ, যিটো গীত সমীৰ বুঢ়াগোহাঁই ডাঙৰীয়াই কৰিঅ'গ্ৰাফি কৰিছিলে, পৰাণ বৰকটকী যজু ডাঙৰীয়াই সংগীত কৰিছিলে, প্ৰদ্যুৎ বৰুৱা লিখিছিলে, তেখেতে লিখিছিলে। আৰু গীতটি মই কৰিছিলোঁ 26,000ত, 26,000 টকাত এটা মিউজিক ভিডিঅ' কৰিছিলোঁ। তেতিয়া 5D কেমেৰাটো মাৰ্কেটত আহিছিল, এইটো মই কৈ আছোঁ কিমান 5-6 চনৰ কথা, মেক্সিমাম 6-7ৰ ভিতৰত মই পাহৰিছোঁ একজেক্ট ইয়াৰটো। চ' সেইখিনি সময়ছোৱাত এনেকুৱা আছিল যে এই গানটোৱে চাগে মোৰ ফাৰ্ষ্ট এণ্ড লাষ্ট সং হ'ব, ইয়াৰ পিছততো মোৰ কাৰণ গানটো হিট হয় বা ফ্লপ হয় বা ৰাইজে লয় নে নলয় কোনো আইডিয়া নাছিলে। চ' কিন্তু তাৰপিছত যেতিয়া ৰাইজে সেই গীতটি আদৰি লৈছিলে কম বেছি পৰিমাণে হ'লেও, যেতিয়া নিজকে প্ৰথমবাৰৰ বাবে টিভিত দেখিছিলোঁ তেতিয়া খুব মনটো ভাল লাগিছিল। আৰু তেতিয়া ভাবিছিলোঁ যে পৰৱৰ্তী সময়ত আৰু গীত কৰি যাম। গতিকে সেয়া আছিল 26,000ৰ আঁৰৰ কাহিনী এটা। আৰু সেই 26,000টো মই পাইছিলোঁ কেনেকৈ জানা, সেই 26,000টো পাইছিলোঁ মোৰ এটা ছনী ভাইও লেপটপ আছিলে, আই ষ্টিল হেভ দেট লেপটপ। সেই লেপটপটো মই এজন মানুহক মিউজিক ভিডিঅ'টো কৰিবলৈ মৰ্টিজ দি দিছিলোঁ। আৰু সেইটো যেতিয়া মই কৃষ্ণ গীতটি কৰিলোঁ, তাৰপিছত মোক অকণমান হ'লেও 2 এজন মানুহে চিনি পাবলৈ আৰম্ভ কৰিলে, তাৰপিছত মোক বিহু প্ৰগ্ৰেম কৰিবলৈ মাতিলে। চ' তেনেকৈ মই পইচাবোৰ গোটাই
মই মোৰ লেপটপটো মোক কলাইছিলোঁ তেখেতৰপৰা। মই মোৰ সৰুৰ পৰাই দুটাই মটিভ আছিলে, হয় মই ক্ৰিকেটাৰ হ'ম নহ'লে বা ছিংগাৰ হ'ম। চ' ক্ৰিকেটটো মোৰ এটা ইউজলেছ টেলেণ্ট বুলি মই ক'ম, মই খেলিছিলোঁ যদিও ভাল পাওঁ যদিও মোৰ বৰ বিশেষ একো কামত নাহিলে সেইটো টেলেণ্ট, গতিকে এইটো হবি হিচাপে ৰাখি থ'লোঁ। তাৰ পিছৰ লক্ষ্য আছিল ছিংগাৰ হ'ম, যিটো অসমবাসী ৰাইজে প্ৰস্তুত কৰি তুলিলে। গতিকে ইচ্ছা সৰুৰ পৰাই আছিলে যে কিবা এটা কৰিবলৈ চেষ্টা কৰিম লাইফটোত, আৰু ভগৱানে আশীৰ্বাদ দিছে, মা দেউতাৰ আশীৰ্বাদ আছে, গতিকে চাগে কিবা এটা ক্ষেত্ৰত 1% হ'লেও কৰিব পাৰিছোঁ। প্ৰথম উপাৰ্জন বুলিবলৈ মোৰ 10 টকা কোৰাচ গাই পেলাই ডিফু গড় ডিফু আমাৰ যিখন গব্বৈজ ফিল্ড আছিলে তাতে হোৱা বিহুখনত কোৰাচ গাই পেলাই 10 টকা পাইছিলোঁ। আৰু প্ৰথম গুৱাহাটীত আহি মই জলপুৰী বুলি জাহাজখনত গান গাবলৈ লৈছিলোঁ। সেই জাহাজখন এতিয়াও আছে, আপোনালোকে যাব পাৰে শুক্ৰেশ্বৰ ঘাটৰ শুক্ৰেশ্বৰ মন্দিৰৰ কাষৰ যিটো অনামিকা ৰেষ্টুৰেণ্ট তাৰ কাষত যিটো লাগি আছে জলপুৰী। জলপুৰীলৈ গ'লে কোনোবাই চাই থকা লোকে যদি এতিয়াও যায় তাতে থকা ব্যক্তিক সুধিলেই আপোনালোকে গম পাব যে ভৃগ ইয়াতে কেইটকাত গান গাইছিলে। মোৰ ইনকাম হৈছিলে 50 ৰুপিজ। বিয়াৰ পিছত আগতে বিয়াৰ আগত খৰচ বেছি কৰিছিলোঁ, ছেভিংছ কমকৈ কৰিছিলোঁ, এতিয়া তাৰ উল্টাটো হৈছে। বিকজ আমি এটা বয়সৰ পিছত আমি কেৱল নিজৰ কাৰণে নহয়, আমি যদি এতিয়া কিবা এটা বস্তু কিনো কেৱল মই মোৰ কাৰণে কিনিব নোৱাৰোঁ, মই সেইটো ফেমিলিৰ কাৰণে কিনিব, মোৰ ফেমিলিৰ কাৰণেও মই ল'ব লাগিব। আৰু যেতিয়াই দিন বাঢ়ি যাব হয়তো সেই পৰিমাণটো বাঢ়ি গৈ থাকিব, গতিকে সেই পৰিমাণ অনুপাতে যদি মই খৰচ কৰি যাব লাগে সেই পৰিমাণ অনুপাতে সেই দৃশ্যপটটো আগত ৰাখি পেলাই মই এতিয়াৰ পৰা মোৰ নিজৰ ছেভিংছ নিজৰ কাম কৰ্মশৈলীখিনি চেঞ্জ কৰিব লাগিব। আগতে যি ধৰণে উৎপাত কৰি ঘূৰি ফুৰিছিলোঁ বন্ধুবৰ্গৰ লগত সেইবোৰ কমাব লাগিব, কমাইছোঁ ইনফেক্ট। আৰু জীৱনটো এটা নতুনকৈ ষ্টাৰ্ট কৰা এটা চান্স দিছে, ছেকেণ্ড ইনিংছ বুলি যিটো কয় মানুহে, ছেকেণ্ড ইনিংছটো খুব সাৱধানে চলিব লাগে, লাইফটো তেতিয়া খুব ধুনীয়া হয় বুলি মই ভাবোঁ। চাওক ফেশ্বন বোলা বস্তুটো কেতিয়াও ফ'ল' কৰিব নালাগে, মই কাকো ফেশ্বনটো বৰ বিশেষ ফ'ল' কৰা মোৰ মনতেই নপৰে। মই কেতিয়াও ব্ৰেণ্ড কনচিয়াছ ল'ৰা নহয়। মোৰ যদি কিবা এটা বস্তু ভাল লাগিছে, মই যিটো টি শ্বাৰ্ট পিন্ধি আছোঁ সেই টি শ্বাৰ্টটো 700 টকা লৈছে, এতিয়া মই টি শ্বাৰ্টটো মোৰ ভাল লাগিছে, মই টি শ্বাৰ্টটো পিন্ধিছোঁ, মোৰ ইয়াতে ব্ৰেণ্ড মেটাৰ নকৰে। ব্ৰেণ্ড মানুহৰ নিজৰ কৰ্মৰ জৰিয়তে ব্ৰেণ্ড এষ্টাব্লিছড হয়, কাপোৰৰ জৰিয়তে ব্ৰেণ্ড এষ্টাব্লিছ নহয়। গতিকে ফেশ্বনটো এনেকুৱা এটা বস্তু যোনটো বস্তু আপুনি পিন্ধি কমফৰ্টেবল হয়, যিটো বস্তুত আপুনি কিবা এটা বস্তু পিন্ধি চাই কিবা এটা বস্তু আপুনি গেজেট ইউজ কৰি আছে সেইটো বস্তু আপুনি ইউ হেভ টু কেৰি ইট, যদি আপুনি কেৰি কৰিব পাৰিছে ইউ কেন ৱেৰ হোৱাট এভাৰ ইউ ৱান্ট। আজৰি সময়ত মই ক'লোঁ মোৰ যিটো ইউজলেছ টেলেণ্ট এটা আছে ক্ৰিকেট খেলি নিজৰ সময়বোৰ কটাই ভাল পাওঁ। আৰু গানৰ উপৰি যদি কমাৰ্চিয়েলি এই প্ৰশ্নটো যদি আপুনি কমাৰ্চিয়েলি লৈ যায়, চ' গানৰ উপৰি মই ব্যৱসায় ক্ষেত্ৰখনত আগবাঢ়িবলৈ খুব ইচ্ছা এটা আছে, আৰু নিজৰ লগতে আন 10 জনৰ পৰিয়ালো যাতে মোৰ পৰা চলে মই সেইখিনি সদায় বিচাৰোঁ। ইনফেক্ট চলি আছে বৰ্তমান, আৰু অনাগত দিনতো ইয়াৰ সংখ্যাবোৰ বাঢ়ি যাওক মই তাকে কামনা কৰোঁ। মই আই লাভ টু কুক, আৰু ফেভৰেট ফুড বুলি ক'বলৈ গ'লে মই একদম খাতি অসমীয়া ল'ৰা। মোক যদি ফেভৰেট ড্ৰিংকছ বুলি আপুনি সুধিলে হয় মই ক'লোঁ হয় মোৰ ফেভৰেট ড্ৰিংকছ আছে পানী, আৰু মোৰ ফেভৰেট ফুড আছে ভাত। মোক যদি আপুনি গুৱাহাটীত কেতিয়াবা কিবা ৰেষ্টুৰেণ্টত আপুনি মোক দেখে আপুনি মোক ক'ব, মোক কেতিয়াও কোনো ৰেষ্টুৰেণ্টত সঘনাই মানে মই ইউজটো নহয়, মই বছৰত এবাৰ কিবা বাৰ্থডে পাতিছে কোনোবাই ৰেষ্টুৰেণ্টত তেতিয়া গৈছোঁ, মই ৰেষ্টুৰেণ্টেই নহয় মানে ল'ৰাজন, মোক আপুনি ঘৰত মাতি পেলাই দাইল ভাত খুৱাওক আলবিদা মোৰ চেফিছ পাইছে। দাইল সাংঘাতিক ধুনীয়া দাইল বনাই তাই, আৰু মাছ মাংস বনাবলৈ শিকি আছে। এইকেইদিন মোৰ কিবা অসুবিধাৰ কাৰণে মই ভেজ হৈ আছোঁ, অতি সোনকালে নন ভেজ আহিম মই তাকে কামনা কৰোঁ। আৰু দাইল খুব ভাল বনায় আৰু অতি সোনকালেও মোৰ বিশ্বাস তাই বাকীখিনি বস্তু শিকি যাব। ভাল লগা গুণ, পৃথিৱীৰ প্ৰত্যেকটো ছিটুৱেশ্যনত জীৱনৰ প্ৰত্যেকটো ছিটুৱেশ্যনত এডজাষ্ট হ'বলৈ জনা ছোৱালী এজনীৰ নাম যদি আপুনি মোক ল'বলৈ কয়, দিছ ইজ মাই ৱাইফ, আই লাভ হাৰ মষ্ট, দিছ ইজ প্ৰেম পল্লৱী। আৰু যদি বোলে মই কমকৈ ভাল পাওঁ বা কমকৈ মানে ভাল নেপাওঁ তাই বেয়া লগা এটা ৰিজন, অলপ লেট মানে নিজৰ প্ৰফেচনেল ৰিজনত কেতিয়াও তাই লেট হৈ নাপালে, কিন্তু ধৰি লওক মই ক'লোঁ যে আমি 5টা বজাত যাম, 5টা বজাত চিনেমা আছে, তাই 4:45 তাই ৰেডি হ'বলৈ ষ্টাৰ্ট হ'ব, চ' সেইটো অকণমান যদি ফাষ্ট হৈ যায় চব ঠিক আছে। মই যেতিয়ালৈকে মিউজিক কৰিম তেতিয়ালৈকে মই কমাৰ্চিয়েল গীতেই কৰিম, বিকজ মই নন কমাৰ্চিয়েল গান বহুত কৰি চালোঁ, সেইটোত মোৰ সাংঘাতিক লছ হয়, না মই তাতে ভিউৰশ্বিপ পাওঁ না তাত মোৰ ৰেভিনিউ জেনেৰেট হয়, আৰু ইনফেক্ট মোৰ কণ্ঠত
অসমৰ ৰাইজে কমাৰ্চিয়েল গীতেই শুনিবলৈ ভাল পায়, মোৰ কণ্ঠত ৰাইজে নাচিবলৈ পৰা গীতেই শুনিবলৈ ভাল পাওঁ, মই সেইটো এটা ৰিচেণ্ট সমীক্ষাৰ মতে গম পালোঁ। মই এদিন নিজৰ ইউটিউব চেনেলটোৰ এটা বুলি কি বুলি যে কয় এইটো এলগৰিদমটো মই চালোঁ যে মোৰ যিবোৰ সাংঘাতিক গীতি সাহিত্য থকা গান সেইবোৰ গীত ৰাইজে বৰ বিশেষকৈ নুশুনে। এতিয়া মই জান বুলি মাতিবলৈ মন গৈছে, কৈ শীৰ্ষক গীতটি কৰিছোঁ, 30-35 লাখ মানুহে শুনিছে, মাইনা এনেকুৱা নহয় এদিনত 1 মিলিয়ন মানুহে শুনিছে। গতিকে মোৰ বিশ্বাস মোৰ পৰা মানুহে এণ্টাৰটেইনিং নাম্বাৰে শুনিব আৰু এণ্টাৰটেইনিং নাম্বাৰে মই কৰিম। আচলতে বিয়াখনক লৈ যিহেতু বিয়া এবাৰে পতা যায় আৰু ভৱিষ্যতে কেতিয়াও পতাৰ ইচ্ছা নাই, গতিকে এবাৰে যিহেতু পতা যায় গতিকে খুব ভালকৈ পাতিছিলোঁ, পাতিবলৈ প্ৰয়াস কৰিছিলোঁ আৰু নিজৰ ইচ্ছা যিখিনি আছিলে, মোৰ এটা ইচ্ছা আছিলে লাইফটোত যে মোৰ বিয়াত হোৱাইট স্কিনৰ ফৰেইনাৰ্ছ কিছুমান মই নিমন্ত্ৰণ জনাম, চ' তেখেতসকলে পাৰফৰ্ম কৰিব আৰু ভগৱানে শক্তি দিছিলে নীৰজ শ্ৰীধৰ বলিউডৰ প্লেবেক ছিংগাৰ, তেখেত আহিছিল, তেখেতে ধুনীয়া অনুষ্ঠানো কৰিছে আৰু চবতকৈ মানে ভগৱানে মোক এটা ক্ষেত্ৰত বচাইছে যে মই মোৰ গেষ্ট মই এক্সপেক্ট কৰিছিলোঁ 2,000-2,500, বাট পিছদিনাখন যেতিয়া আমি প্লেট হিচাপ পৰিছিলোঁ আমাৰ টোটেল গেষ্টৰ সংখ্যা আছিল 3,800, গতিকে সেই ক্ষেত্ৰত আমাৰ কেটাৰিঙৰ ল'ৰাসকলকো মই থেংক ইউ জনাব লাগিব যে 2,000 প্ৰায় অলমষ্ট 1,500 মানুহ তেখেতসকলে মেনেজ কৰিছে, কোনো নোখোৱাকৈ যাব লগা হোৱা নাই, সকলোৱে খুব ফূৰ্তি কৰিছে, এখন ফাংচনৰ নিচিনা লাগিছিলে, আপোনালোকে ভিডিঅ'বোৰ ইউটিউবত আছে কোনোবাই চালে গম পাব সেইটো কথা আৰু খুব ভাল লাগে যিহেতু অসমৰ ৰাইজে মৰম দিছিলে, গতিকে নিজৰ এটা স্পেচিয়েল টাইম তেনেকৈ ৰাখি থ'বলৈ মন গৈছিল। আৰু এনেকুৱা এটা মুহূৰ্ত আছিল যেতিয়া গেষ্টৰ সংখ্যা আমি ভবাতকৈ অকণমান বেছি হৈ গৈছিলে, তেতিয়া এনেকুৱা আছিলে মই প্ৰিয়মলৈ চাওঁ, যেতিয়া মই চিনি নোপোৱা কোনোবা এজন গেষ্ট আহিছে প্ৰিয়মে মোলৈ চায়, চ' যেতিয়া মানুহজন আমাৰ কাষৰ পৰা অকণমান আঁতৰি যায় চ' আমি দুয়োজনে দুজনৰ ফালে চাওঁ, তুমি চিনি পোৱা তুমি চিনি পোৱা, যেতিয়া তাইও কয় নাপাওঁ ময়ো কওঁ যেতিয়া নাপাওঁ তেতিয়া আমি ভাবিলোঁ তেখেত আমাৰ ৱেল উইচাৰ বুলি, আৰু তেনেকুৱা বহুখিনি উইচেছ আমি আহিছে আৰু যিসকল লোক আহিলে সেইদিনাখন মই হয়তো আপোনালোকক মাতিবলৈ পাহৰিছিলোঁ, আপোনালোকে তথাপিও যে আহি আমাক আশীৰ্বাদকণ দিছে সেইবাবে বহুত বেছি ধন্যবাদ জনাইছোঁ। নতুন অনুষ্ঠান আৰু নতুন গীত যিহেতু বৰ্তমান এই গীতটি এতিয়াও চলি আছে, নতুন গীতটি গাই দিছোঁ। অকৰা পায় অভিমানে জুখিব খোজ চকুলে চায়ে নেলাগে তয়োতো বুজ তোক জান বুলি মাতিবলৈ মন গৈছে ক তোক জান বুলি মাতিবলৈ মন গৈছে ক। গতিকে শুনি থাকিব আপোনালোকৰ প্ৰিয় FM চেনেল 94.3 FM গপ শপ, প্ৰাউড টু বি লোকেল, গপ শপ প্ৰাউড টু বি লোকেল।